প্ৰতিদিন টাইমৰ যুৱ সংবাদকৰ্মীৰ অকাল মৃত্যু আজি পুৱা মহানগৰীৰ এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত মৃত্যু হয় যুৱ সংবাদকৰ্মী ডিগেন নাথৰ পেটৰ বিষত পেটৰ বিষ অনুভৱ কৰি শনিবাৰে চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল ডিগেন নাথক আজি পুৱা চিকিৎসাধীন অৱস্থাতে কৰুণভাৱে মৃত্যু কাকল্যই যুৱক সমাজী নজৰে আৰু মৃত্যুৰ সময়ত ডিগেন নাথৰ বয়স আছিল সাতত্ৰিছ বছৰ যুৱ সংবাদকৰ্মীজনৰ মৃত্যুত শোকস্তব্ধ হৈ পৰিছে প্ৰতিদিন টাইমৰ প্ৰতিজন সদস্য আৰু প্ৰতিদিন টাইমৰ মুখ্য কাৰ্যালয়ত ডিগেন নাথৰ নশ্বৰ দেহত জনোৱা হয় শেষ শ্ৰদ্ধাঞ্জলি আৰু এই মুহূৰ্তত আমি আজিৰ পৰিৱেশটো দেখুৱাইছোঁ সকলো শোকাকুল হৈ পৰিছে সকলোৱে শোকত ভাগি পৰা পৰিলক্ষিত হৈছে এগৰাকী নিষ্ঠাবান সহকৰ্মী হিচাপে প্ৰতিগৰাকী প্ৰতিদিন টাইমৰ কৰ্মচাৰীয়ে লগ পাইছিল ডিগেন নাথক আৰু ডিগেন নাথৰ এই মৃত্যু কোনেও সহজভাৱে ল'ব পৰা নাই আৰু ডিগেন নাথৰ মৃত্যুত সকলোৱে আজি মৰ্মাহত প্ৰতিগৰাকী সতীৰ্থ আজি শোকত ভাগি পৰিছে আজিৰ দিনৰ ভাগত প্ৰতিদিন টাইমৰ মুখ্য কাৰ্যালয়ত ডিগেন নাথৰ নশ্বৰদেশ অনাত সকলোৱে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে